তামুলপুর মহাবিদ্যালয়ের 39 সংখ্যক প্রতিষ্ঠা দিবস পালন। তামুলপুর মহাবিদ্যালয়ের বয়েজ হোস্টেল মুকলি করে আবেগিক তামুলপুরের বিধায়ক জলেন দৈমারি। তামুলপুর মহাবিদ্যালয়ের 39 সংখ্যক প্রতিষ্ঠা দিবস আজি 4 আগস্টত পুয়া পতাকা উত্তোলনের আরম্ভ করা হয়। পতাকা উত্তোলন করে তামুলপুর মহাবিদ্যালয়ের অধ্যক্ষ ডক্টর যোগেন বড়ৈ। ইয়ার পিছত শহীদ তর্পণ আর নবনির্মিত এটি ছাত্রবাস মুক্তি করে তামুলপুরের বিধায়ক জলেন দৈমারি আর সংঘ দিয়ে বিটিআরের মনোনীত MCLA হেমন্ত কুমার রাভাই। মানে উৎসাহ উদ্দীপনায় আমি তামুলপুর মহাবিদ্যালয়ের যে 39তম প্রতিষ্ঠা দিবস সেটি পালন করা নিচিন হয়েছে। কারণ আমার আজি সেই ডেটতে আমি বয়েজ হোস্টেল এটা যে শুভ উদ্বোধন করলো, তাৰমানে গৃহপ্ৰৱেশ কৰিলোঁ। তাৰপিছত একেটা তাৰিখতে আমি আজি তামুলপুৰ মহাবিদ্যালয়ৰ প্ৰাপ্তন ছাত্ৰখিনিৰ যি গোট সেইটো আমি গঠন মানে কৰিবলৈ গৈ আছোঁ, এতিয়া বহি আছোঁ। গতিকে আমাৰ কাৰণে আজি খুব ভাল দিন বুলি আজি ক'ব লাগিব। কাৰণ আমি বাবা জগজীৱন ৰাম যি ছাত্ৰাবাস যোজনা সেইটোৰ দ্বাৰা আমি বয়েজ হোষ্টেল এটা পাবলৈ সক্ষম হৈছিল 2018-19 বৰ্ষত, আৰু এইটো আজি কমপ্লিট কৰিবলৈ সক্ষম হৈছোঁ। আৰু এইটো আমি খুব উদ্বোধন কৰিলোঁ। আমাৰ ইয়াত উপস্থিত হ'বলগীয়া আছিল BTC প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়া, তেখেতে বিশেষ কাৰণবশতঃ উপস্থিত হ'ব নোৱাৰিলে। তথাপি আমাৰ ইয়াৰে প্ৰাপ্তন ছাত্ৰ তথা বৰ্তমান তামুলপুৰ মানে বিধানসভা সমষ্টিৰ বিধায়ক জলেন দৈমাৰি ডাঙৰীয়া আৰু আমাৰ BTCৰ নমিনেটেড MCLA হেমন্ত কুমাৰ আভা ডাঙৰীয়াৰ হাতেৰে আমি উদ্বোধন কৰিবলৈ সক্ষম হৈছোঁ। গতিকে মই আহ্বান কৰিছোঁ যে তামুলপুৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীখিনি হয়তো কম সময়ৰ ভিতৰত আমাৰ ছাত্ৰীখিনিৰ কাৰণেও হোষ্টেল আমি উদ্বোধন কৰিবলৈ সক্ষম হ'ম, অলপ বাকী আছে। গতিকে মই অনুৰোধ কৰিছোঁ যে ইয়াতে থাকি পেলাই আমাৰ ল'ৰা ছোৱালী ভাল শিক্ষা ল'ব পাৰিব। গতিকে মই আজি এই 39তম প্ৰতিষ্ঠা দিৱস উপলক্ষে আমাৰ যি প্ৰতিষ্ঠাপক ব্যক্তিসকল আছে তেখেতসকলক মই শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু তেখেতসকলৰ সদায় আশীৰ্বাদ মই কামনা কৰিছোঁ। গতিকে আমাৰ তামুলপুৰ ছাত্ৰ ছাত্ৰীখিনি গুণগত শিক্ষা লোৱাৰ কাৰণে তামুলপুৰ মহাবিদ্যালয় আগবাঢ়ি আহক তাকে মই আজি আমাৰ তামুলপুৰ ডিগ্ৰী কলেজত আমি বয়েজ হোষ্টেল আজি ইয়াত উদ্বোধন কৰিলোঁ। আমাৰ সকলোৰে শ্ৰদ্ধাৰ PTR প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়া এখন কাৰ্যসূচীত উপস্থিত হ'ব লগা আছিলে, কিন্তু অহাকালি আমাৰ 132 বছৰীয়া দুৰণ কাপ যিহেতু BTR হ'ব অনুষ্ঠিত হ'ব, ইয়াৰ কাৰণে তেখেতে ইয়াত উপস্থিত হ'ব নোৱাৰিলে। ইয়াৰ কাৰণে মোক আৰু আমাৰ MCLA ৰাভা ডাঙৰীয়াক ইয়াত পঠাই দিছে। গতিকে আজি মই প্ৰাক্তন ছাত্ৰ হিচাপে ইয়াত যথেষ্টখিনি সুখী অনুভৱ কৰিছোঁ। মই পঢ়ি যোৱা কলেজখনত আজি ইমান উন্নত হৈছে আৰু ইয়াত ছাত্ৰবাসৰ নিচিনা এটা আমি ইয়াত আজি আৰম্ভ কৰিব পাৰিছোঁ, য'ত ছাত্ৰ ছাত্ৰীয়ে থাকি ইয়াত আমাৰ ভালদৰে এটা শিক্ষা গ্ৰহণ কৰিব পাৰিব বুলি আশা ৰাখিছোঁ। আৰু আমাৰ তামুলপুৰ অঞ্চলত আমাৰ 2খন ডিগ্ৰী কলেজ আছে, গোটেই 2খনো আমাৰ ফেঞ্চাৰ আছে। 2খন ফেঞ্চাৰ ডিগ্ৰী কলেজটোও মই অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক চৰকাৰীকৰণ কৰাৰ কাৰণে ব্যৱস্থা লোৱাৰ কাৰণে তেখেতক অনুৰোধ জনাইছিলোঁ। আৰু শিক্ষামন্ত্ৰী আমাৰ সন্মানীয় ৰণোজ পেগু ডাঙৰীয়াকো মই বিধানসভাতো উত্থাপন কৰিছোঁ। তেওঁসকলে আমাক কথা দিছে এণ্টায়াৰ BTRত আমাৰ 10খন ডিগ্ৰী কলেজ চৰকাৰী কৰাৰ কাৰণে অলৰেডি প্ৰচেছ আৰম্ভ হৈছে। গতিকে আমি নিশ্চয় আমি আশা ৰখা হিচাপে আমি 10খন কলেজ আমাৰ চৰকাৰী হ'ব, হ'লে আকৌ আমাৰ ইয়াত বহুত উন্নত শিক্ষা গ্ৰহণ কৰিব পাৰিব ছাত্ৰ ছাত্ৰীসকল। আৰু তামুলপুৰ সমষ্টি এনেকুৱা উন্নত হৈ আছে, ইনফ্ৰাষ্ট্ৰাকচাৰৰ পৰা লৈ ৰোড কানেক্টিভিটিৰ পৰা লৈ শিক্ষাৰ ক্ষেত্ৰত লৈ, গতিকে আমি আশা ৰাখিছোঁ সুন্দৰ এখন তামুলপুৰ আমি যি গঢ়াৰ সপোন বৃহত্তম অসমীয়া জাতিৰ আমি প্ৰতিষ্ঠা কৰাৰ কাৰণে তামুলপুৰ অঞ্চল যি লাগিছোঁ এইটো নিশ্চয় আমাৰ বাস্তৱৰ হ'ব বুলি আশা ৰাখিছোঁ। নিশ্চয় ইচ্ছাটো থাকিব, যিহেতু প্ৰাক্তন ছাত্ৰ হৈ আমাৰ দিনত এনেকুৱা হোষ্টেল বা বিল্ডিংবিলাকো হোৱা নাছিলে, গতিকে আজি চাইছোঁ যথেষ্টখিনি ডেভেলপ হৈছে আৰু ডেভেলপ কৰিবলগা আছে। আমি BTR প্ৰধান আছোঁ, মই আছোঁ আৰু ৰাভা ডাঙৰীয়া MCLA আছে, নিশ্চয় আমি এইটো উন্নত কৰাৰ কাৰণে ইনফ্ৰাষ্ট্ৰাকচাৰটো যত্ন কৰিম। আৰু সময় সুযোগ যদি পাওঁ হোষ্টেলত এনিশা থাকিবৰ কাৰণে মন আছে, হয়তো থকাৰ কাৰণে মই চেষ্টা কৰিম। টেক্স ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।